কতারে তাও সব দুই বছর হার চাকরি করার অতিবাহিত করলো। তো যাওয়া পরেই পথ দুর্ঘটনার থেকে তোর মৃত্যু হয়। আমি গভীর শোক প্রকাশ করছি, আর লগতে পরিবারবর্গকেও আমি মানে সবসময় তো পরিবারবর্গ আমি সমবেদনা জানাইছি। লগতে এই অশোক কুমার রায় তেখেতর নিষ্ঠাবান যেটা কর্ম, এই ভারতীয় সেনাত কর্মনীয় করার পিছরে পৰা তেওঁৰ যেটা মানে এক্টিভিটিজ, সেইটো আমি কেতিয়াও পাহৰিব নোৱাৰোঁ। আমি ভোক লাগিছে, ইতিমধ্যে আপোনালোকে গম পাইছে ইয়াতে হাজাৰ হাজাৰ মানুহ আহিছে তেওঁক মানে শ্ৰদ্ধা জনাব, শ্ৰদ্ধা জনাবৰ কাৰণে। আৰু আমিও কমতাপুৰ স্বাস্থ্য স্বাস্থ্যৰ ফালৰ পৰা আমি বিশেষ কৰি শ্ৰদ্ধা জনাইছোঁ। আৰু লগতে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, এইখন পৰিয়াল যিহেতু একদম অত্যন্ত মানে দুখীয়া পৰিয়ালৰ দ্বাৰা আছিল তেওঁ, অশোক কুমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাজীয়ে সিহঁতক তেওঁৰ ধৰণে সহায় দি মানে পৰৱৰ্তী সময়ত তেখেতৰ মানে আত্মজীৱন সহায় কৰে, এইখিনি মই আহ্বান জনাইছোঁ। তেওঁৰ সৰু ভাইটি কিবা মৃণাল কান্তি ৰায় আছিল, তেওঁ এতিয়া অসমত আৰক্ষীত নিযুক্তি লাভ কৰিছে, তেখেতক আমি শ্ৰদ্ধা জনাইছোঁ। তেখেতেও এটা নিষ্ঠা সহকাৰে হয়তো দেশৰ হকে সমাজৰ হকে কাম কৰি যাব বুলি মই মানে এজনে যেতিয়া স্থান পালে আমি যদি গুচি যাব লাগে হ'লে এনেকৈ আহিছে, মানে এজনে মানে দুখৰ পৰিয়ালটোৱে মানে মানে সুখৰ পৰিয়াল আছিল, দুখৰ পৰা সুখৰ হৈছে। কিন্তু হঠাতে পৰহি যেতিয়া মানে হঠাতে পথ দুৰ্ঘটনাত তেওঁ মৃত্যুবৰণ কৰিলে, এতিয়া আচলতে মানে এইটো মানে সিহঁতৰ নহয়, এইটো সকলোৰে পৰিয়াল। আমি গাঁওবাসী হিচাপে আমি মনত হৈ গৈছোঁ, আৰু পৰিয়ালৰ কথা আৰু বেলেগ কথা। তেওঁ তাৰমানে পূজা খাবলৈ আহিছিল, পূজা খাবত আহিছিল, তেওঁ শুনাৰ কাৰণে পঞ্চাছ দিনমান ছুটি লৈ আহিছিল। এই পাঁচদিনমান আছে বাকী যাবৰ কাৰণে, কিন্তু যোৱাৰ আগমুহূৰ্ততে দুৰ্ঘটনাত ক্ষতি হৈ মৃত্যুবৰণ কৰিলে।